প্ৰিয় আপডেটৰ পুনৰবাৰ স্বাগতম জনাই ষ্টুডিঅ'ত মই জনক দাস। কাইলৈ পোহৰৰ উৎসৱ দীপাৱলী। দীপাৱলী উদযাপনৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰস্তুতি আৰম্ভ কৰিছে ৰাজ্যবাসীয়ে। দীপাৱলীৰ উপলক্ষে মহানগৰীৰ কামাখ্যা পথৰ সন্মুখ তথা নাৰ্চাৰীৰ পৰা মাটিৰ চাকি ক্ৰয় কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সাধাৰণ গ্ৰাহকৰ দৰে বাহন ৰখাই পথৰ দাঁতিৰ পৰা মাটিৰ চাকি ক্ৰয় কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি মহানগৰীৰ কামাখ্যা পথৰ সন্মুখ তথা নাৰ্চাৰীৰ পৰা মাটিৰ চাকি ক্ৰয় কৰিলে। কাইলৈ পোহৰৰ উৎসৱ দীপাৱলী। দীপাৱলীৰ উপলক্ষে পোহৰেৰে আলোকিত কৰিবৰ বাবে মহানগৰীৰ কামাখ্যা পথৰ নাৰ্চাৰীৰ পৰা মাটিৰ চাকি ক্ৰয় কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সাধাৰণ গ্ৰাহকৰ দৰে বাহন ৰখাই পথৰ দাঁতিৰ পৰা মাটিৰ চাকিসমূহ ক্ৰয় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এইসমূহ দৃশ্য মহানগৰীত তেনেদৰে মুখ্যমন্ত্ৰীগৰাকীয়ে মাটিৰ চাকি ক্ৰয় কৰা পৰিলক্ষিত হয়। আজি দিনৰ ভাগত এনেদৰে বাহন ৰখাই অতি ব্যস্ততাপূৰ্ণ পথত কাষত গাড়ী ৰখাই বাহন ৰখাই মাটিৰ চাকি ক্ৰয় কৰা দেখিবলৈ পোৱা গ'ল। কাইলৈ পোহৰ উৎসৱ দীপাৱলী। সমগ্ৰ ৰাজ্যজুৰি দীপাৱলীৰ উৎসৱ উদযাপনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। মুখ্যমন্ত্ৰীয়েও নিজৰ বাসভৱনত উদযাপন কৰিব পোহৰৰ উৎসৱ দেৱালী। সেই উপলক্ষে মহানগৰীৰ কামাখ্যা মন্দিৰৰ সন্মুখ তথা নাৰ্চাৰীৰ পৰা মাটিৰ চাকি ক্ৰয় কৰা দেখিবলৈ পোৱা গ'ল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক। সাধাৰণ গ্ৰাহকৰ দৰে বাহন ৰখাই পথৰ দাঁতিৰ পৰা মাটিৰ চাকি ক্ৰয় কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। এইবাৰ ৰাজ্যজুৰি উদযাপন হ'ব পোহৰ উৎসৱ দীপাৱলী। আতচবাজী ফটকা ফুটোৱাৰ পৰিৱৰ্তে এইবাৰ পোহৰেৰে আলোকিত কৰি তোলা হ'ব সমগ্ৰ ৰাজ্য। সেই উদ্দেশ্যে কাইলৈ দীপাৱলী উৎসৱ উদযাপন কৰিবৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মহানগৰীৰ কামাখ্যা পথৰ সন্মুখ তথা নাৰ্চাৰীৰ পৰা এনেদৰে মাটিৰ চাকি ক্ৰয় কৰা পৰিলক্ষিত হ'ব। এইবাৰ ৰাজ্যত বিশেষকৈ মাত্ৰাধিক প্ৰদূষণৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ ফটকা আতচবাজী ফুটোৱাৰ পৰা বিৰত থাকিব ৰাজ্যবাসী। দীপাৱলীৰ উপলক্ষে পোহৰৰ আলোকেৰে সজাই তোলা হ'ব সমগ্ৰ ৰাজ্য। সেই উদ্দেশ্যে আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কামাখ্যা মন্দিৰৰ সন্মুখ তথা নাৰ্চাৰীৰ পৰা মাটিৰ চাকি ক্ৰয় কৰিলে সাধাৰণ গ্ৰাহকৰ দৰে বাহন ৰখাই পথৰ দাঁতিৰ পৰা মাটিৰ চাকি ক্ৰয় কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। এইসমূহ দৃশ্য মহানগৰী। ইয়াৰ লগে লগে পিএ আপডেটৰ পৰা মই জনক দেখা বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল পিএ নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।